স্কুল যাবলৈ দেৰি হৈছে, এওঁ কিমান লাহে লাহে কি খাইছে চক দেখিছে, লিচিক পিচিককে খাই থাকিব, এনেকুৱা খং উঠে গম পাইনে। আগফালত চব ফুলখিনি দেখি অকমান ৰখিব নোৱাৰিলোঁ, ৰ লাগি চাই আছিলোঁ মই অলপ দেৰি, ইমান ধুনীয়া লাগিছে। ৰাতিপুৱা সিহঁতক স্কুল যোৱাৰ পিছত প্ৰায় 9:30 বাজিছে, এতিয়া অলপমান দেখাই দিলোঁ। আমাৰ বেগটো চক সেইফালে বাগান এজোপা, আমাৰ গেটৰ দুৱাৰ মুখৰ পৰা চক বেগটো, ঘূৰাই দিলে এইটো ৰাস্তা, সেইটো আমাৰ কোৱাটাৰটো, এইফালে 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 মহন্দা ৰখি আছে মাছ ধৰি থাকে, বোলে ৰাস্তা কিনাৰত ৰখি আছে বাৰু এজন মানুহ। এই পুখুৰীটো বেকৰ দেখিলে ন, এনেকুৱা জাল পাতি পাতি মাছ ধৰে এইজন মানুহ আমাৰ কাষৰে, চক দাদা চক মাছবোৰ দেখিছে, ভাল লাগে ন, ইমান ধুনীয়া ধুনীয়া পুঠি মাছ। হাই ফ্ৰেণ্ড, গুড মৰ্ণিং, ভালনে সকলোৰে? মোৰ বেয়া নহয়, কিন্তু ৰাতি পুৰা এইকেইদিন টোপনি খতি, কাৰণটো কৈ আছোঁ ৰ'ব। মোৰ গোলাপৰ কলিকেইটা চক অকণমান দেখাই দিলোঁ, সকলোৱে গুড মৰ্ণিং জনাইছে দেই। এইজোপা চক, ইহঁত যেতিয়া নাথাকি অকলে মই থাকোঁ, ফুলবোৰ মোৰ লগ হয় চক। মই অলপ দেৰি কাম কৰি কৰি ৰ লাগি লাগি চাওঁ এইবিলাক, ইফালৰ পৰা আহোঁ অকণমান ৰখোঁ আকৌ কাম কৰোঁ, এনেকুৱাই দিনটো মোৰ গুচি যায়। ভিডিঅ' বনাই বনাই তিতাকেহা লগাই দিছোঁ নেকি আপোনালোকক, ভালটো এটা দিব পৰা নাই, তথাপিও বনাই আছোঁ, প্লিজ ভাল কিবা এটা কৰিবলৈতো মই পৰাই নাই, এইবোৰকে দেখাই আছোঁ মোৰ সাধাৰণ জীৱন যাপন চক। এইখিনি চক ভোট জলকীয়াবোৰ, এইবিলাক ডেইলি লাগি আছে, বহুত লাগিলে কিন্তু দেই। মোৰ নেমুবোৰ এতিয়ালৈকে আপোনালোকে কিমান দেখিলে, কিমান দিনৰ পৰা দেখাই আছে ন, কিমান যে ছিঙিলোঁ আনক গিলালোঁ, কিন্তু মনটো ভাল লগাকে এতিয়াও বহুত লাগি আছে চক। খুব ধুনীয়া স্মেল থকা এবিধ নেমু, বিশ্বাস নকৰিব মই এজোপা লগোৱা গম পাই কাটিং পুলি, পাণ গছজোপা কি ধুনীয়া লাগিছে চক, এইজোপা মোৰ গান পাণ, মধুৰি গছজোপা গোটেই লতখিনিয়ে বৰবাদ কৰিব লাগে, তথাপি এনেকুৱা ধৰণৰ দহচীয়া মধুৰি খাই ভাল লাগে, ইমান টিকলি গছজোপাত মধুৰি লাগিছে চক। বহুকেইটা ছিঙিলোঁ, এইটো আহোঁতে যাওঁতে মৌচুমী টেঙাবিলাক ৰ লাগি চাওঁ, খোৱাতকৈ মোৰ ভাল লাগে এইবিলাক চাই চাই চাওঁ। এই ফুলখিনি চাওঁ ফুলিছে, সদায় দেখাই থাকোঁ হ'লেও মনটো নভৰে, আহোঁতে যাওঁতে ফুলখিনি চাওঁ, ইমান টিকলি গছজোপাত ইমানখিনি ফুলিছে, এইবিলাক কলি ঢেৰ, মাচুন্দা এতিয়ালৈকে ফুলিয়ে আছে চক, বাৰীৰ মাজত মোৰ ফুলগছ চক। ইফালে আৰু লেচেৰা মাহ আছে, উৰহী লেচেৰা মাহ, এইজোপা হ'ল লেচেৰা মাহ, ডাংগতি পাতল পাতলকৈ লাগে এইজোপা। ঘৰৰ বেৰখনৰ কিনাৰৰ পৰা এই এটা ৰাস্তা গৈছে চক, অকণমান বেক কৰি দেখাই দিলোঁ এইফালে চক, কল থকা চক, এটা কাহিনী আছে কল থোকাৰ, মই সদায় দেখাই থকা কল থোকা যিথোকাত লাগি আছিলে, অকণমান দেখালোঁ চক কিমানটো আছিলে, ভালকৈ পূৰঠ হোৱা নাই দেখিছেনে, গতিকে চক এইজোপা কিমান এটা স্মৃতি জড়িত আছেনে, নিজে লগাইছিলোঁ, মই বেটাই গাঁত খান্দিলে, মই ৰুইছিলোঁ অলপ গাঁত, ময়ো খান্দিলোঁ, গতিকে পৰি নগ'ল কল থোকা চক, কল থোকা ক'ত আছিলে চাব দেই, এই জেওৰাখন দেখিছে, জেওৰা বেয়া হৈ গৈছে, চাব দেই ৰাস্তাটো, এইখন জেওৰা চক অৱস্থা নাই, মই জেং চেং দি থৈছোঁ চক, এইখন আমাৰ চকুৱা, এইফালেও আৰু কল আছে। কথাটো হ'ল যে কল থোকা কিয় কাটি নিলোঁ ন, সপোনত দেখিলোঁ মোৰ কল থোকা বোলে কোনোবাই কাটি লৈ গ'ল চোৰে, গতিকে আমাৰ ইয়াত চোৰ নোহোৱাও নহয়, গতিকে 3 দিনমান মোৰ টোপনি নাই কল থোকাৰ কাৰণে, ডেইলি আহি শুই উঠি চাওঁ কল থোকা ভালে আছেনে,
আছেনে কল থকা বাৰু। গতিকে চ মনটো সপোনৰ কথাটোৰ পৰা মনটো যিহেতু মোৰ অশান্ত হৈ আছিলে আৰু ইয়াত চুৰ নোহোৱাও নহয়, এটা সঁচা কাহিনী কওঁ আপোনালোকক, যে এই কাষতে সেইফালে যে দেখালোঁ চুকৰ ঘৰটো, সেইফালে এটা ঘৰ আছে, কিমান এৰা গছ চক আমাৰ কিনাৰত, বাপৰে ভৰ্তি, জংঘলৰো ভৰ্তি, চক এৰা গছেৰে ভৰ্তি গোটেইখন। সেইফালে যে চুকৰ ঘৰটো দেখালোঁ, সেইফালে এঘৰ নেপালী মানুহ আছে, সাধাৰণ মানুহ, অকণমানি দোকান এখন দি পেলাই সিহঁতি চলি আছিলে। কিন্তু কি হ'ল জানে, মাক বাপেকটো নাই, সৰুতেই ঢুকালে, গতিকে এই দোকানখন দিয়ে সিহঁতে চলি আছে। সৰুজনীয়ে বাগানতো কাম কৰে কেতিয়াবা কেতিয়াবা, পাৰ্মেণ্টো নহয়। গতিকে চিন্তা কৰকচোন, সিহঁতৰ সেই ঘুমটিখনৰ পৰা বাৰু দৰ্জা ভাঙি সাধাৰণ বস্তুহে আছিলে কেইটামান, তাকো বাৰু চুৰ কৰিব লাগেনে? আজি হৈ গ'ল 4-5 দিন। গতিকে মানুহৰ মানসিকতা চিন্তা কৰকচোন, মানুহৰ মানসিকতা কিয় এনে হয় বাৰু? ভাবি ভাবি হাইৰাণ হওঁ মই, মনটো ভাল নালাগে দেই। জীয়াই থকা দিনকেইটাত অকণমান সৎ হ'বলৈ শিকোচোন আমি, অকণমান যদি ভাবিলোহেঁতেন আনৰ কথা। গতিকে ময়ো চক কল থোকা টোপনি ক্ষতি, গতিকে কল থোকা কাটি আনি দিলোঁ। মনটো তেনেকৈ লাগিলে, একদম কৰ্ণাৰত আছিলে যিহেতু বাৰীৰ লৈ যাব বুলি, মনটো খুব বেয়া লাগিলে ন, কাৰণ বহুতখিনি যত্ন কৰি লগাইছিলোঁ মই নিজেই। গতিকে এয়াই মই এটা মানুহক মেছেজ দিওঁ, যে আমি একো নহ'লেও অকণমান ভাবোচোন আনৰ ফিলিংছৰ কথা ভাবোঁ। মোৰ সঁচাকেই বেয়া লাগিলে, বাই ভনী দুজনী চকচোন কিমান সংঘাত কৰি পেলাই, তেনেকুৱা বায়েকে কিমানখিনি চেক্ৰিফাইচ কৰি নিজৰ বাই ভনীবিলাকক বিয়া দিলে, ভনীয়েকবিলাকক বিয়া দিলে, নিজেই বিয়া নহ'ল। গতিকে তাই দোকানত বাৰু চুৰ কৰিব লাগেনে? গতিকে আমি অকণমান সহানুভূতিশীল হোৱা দৰকাৰ আৰু অকণমান ভাবিবৰ দৰকাৰ, কালি নোহোৱা হৈ যাম, গতিকে থকাকেইদিন অলপ ভাল কাম কৰোঁচোন। সময় নাই যদিও কৰি আছোঁ, আপোনালোকক বহুত আমনি দি আছোঁ ন, ভাল ভিডিঅ'টো এটা দিব পৰা নাই, তথাপিও মই আপোনালোকক বহুত বহুত ধন্যবাদ দিছোঁ। মোক ভাল ভাল কমেণ্ট দিয়ে ভাল লাগে, বহুখিনি আন্তৰিক আপোনালোক সকলোকে, আপোনালোকক সকলোকে আন্তৰিক শুভকামনা জনালোঁ। সকলো ভালে থাকক, সুস্থ শৰীৰে থাকক, তাৰেই কামনা কৰিলোঁ। চেষ্টা কৰিম কিবা ভাল আনিবলৈ, একোতো পৰা নাই, গতিকে ইমানখিনিতে ইমান মোক ভাল কমেণ্ট দিয়ে, ইমানখিনি মৰম পাইছোঁ আপোনালোক, ইউটিউবটো এটা ফেমিলিৰ দৰে হৈ গ'ল। গতিকে ভিডিঅ'টো দিয়াৰ অৰ্থ হ'ল কিবা ভাল লাগে আপোনালোকৰ লগত এনেকুৱা ডেইলি কমেণ্টবিলাক পাই এনেকুৱা কৰি। এইফালে যে ৰাস্তাটো দেখাইছিলোঁ, এইটো আমাৰ ঘৰটো, চাওক এইজোপা মৌচুমী টেঙা গছজোপা, এইফালৰ পৰা দেখালোঁ অলপ, এইজোপা এজোপা আৰু মধুৰি গছ আমাৰ, এইখন আমাৰ ঘৰ, এয়া ওচৰৰ মানুহৰ ঘৰ, এয়া মধুৰি পকি আছে আমাৰ ৰাস্তা কিনাৰত, এইজোপা এইজোপা সজনা গছ আমাৰ। মই এই ৰাস্তাটো, এইফালে মন্দিৰ এটা আছে চাওক, জালনাৰে অলপ দেখালোঁ, সদায় সোমবাৰে সোমবাৰে কীৰ্তন গায় শিৱ মন্দিৰ, এইটো মন্দিৰটো, এইজোপা কিমান বিশাল পিপল গছ চাওক, দেখিছেনে ইমান ডাঙৰ গছ। আৰু আজি ভিডিঅ'টো বিশেষকৈ বহুত দুখ লাগিলে মোক, সিহঁতৰ ঘৰখন দেখাম অকণমান চাব হা, যাৰ কথা মই কৈছিলোঁ চুৰ হোৱা সেই ঘৰ মানুহ চক, কিমান ডাঙৰ ইহঁতৰ ঘৰৰ, আমাৰ পিছফালে চক কিমান ডাঙৰ তেতেলি গছ, তেতেলি লাগি আছে এইবিলাক, এইবিলাক সিহঁতৰ ঘৰৰ পৰা তেতেলি আনিলোঁ চক, পদিনা চাটনিত দিবলৈ। মাছমৰীয়া খুৰা চবকে মাছ বিলাই বিলাই আহিছে, কি আনিছে? মধুৰি আৰু মাছ আৰু মধুৰি, মাছো দি দিলে একেলগে, মই মধুৰি দিব ভাবিছিলো, মাছো দি দিলে চাইডত থব আহে, দেখিছে এওঁ চবক বিলাই থাকিব নিজে কষ্ট কৰি কৰি। দা চাহ লৈ মানুহজন, এই ৰদত বাৰু আছেনে এনেকুৱা মানুহ, মানুহক মাছ চাছ বিলাই মেলি চকচোন বাৰু, চবকে কেইটামান কেইটামান দিলে, ফাঁচি জালত দিলে, এয়া আমাৰ কাষৰ ঘৰৰ খুৰা।